Assamese ভিউৰ নতুন এটা ভিডিঅ'লৈ সকলোকে নমস্কাৰ জনাইছোঁ। আপোনালোকে যিহেতু গম পায় যে যেতিয়া চীনা সৈন্যই ভাৰতৰ সীমা অতিক্ৰম কৰে তাৰ পাছতে সোনম ৱাংচুকে এটা ভিডিঅ' বনায়, মানে এটা নহয় দুটা ভিডিঅ' বনাইছিলে। সেই দুটা ভিডিঅ' গোটেই দেশ জুৰি ভাইৰেল হৈ পৰিছে আৰু তেওঁ ভিডিঅ'ত কৈছে যে যিবিলাক চীনা সামগ্ৰী আছে সেই চীনা সামগ্ৰীসমূহ আমি বয়কট কৰিব লাগে। এতিয়া প্ৰকৃততে সম্ভৱ নে যিবিলাক চীনা সামগ্ৰী আছে সেইবিলাক আমি বয়কট কৰাটো? ইয়াৰ উপৰি চীন ভাৰতৰ যুদ্ধ লগাটো সম্ভৱ নে? ইয়াৰ উপৰি আমি যদি সেই চীনা সামগ্ৰীবিলাক যদি ইউজ কৰা কমাই দিওঁ, উদাহৰণস্বৰূপে আমি মোবাইল ফোনত যিবিলাক এপ্লিকেশ্যন ব্যৱহাৰ কৰোঁ সেইবিলাক যদি আমি আনষ্টল কৰি দিওঁ, তেতিয়াহ'লে চীন ইয়াৰ পৰা কিবা ক্ষতিগ্ৰস্ত হ'বনে? আজি আমি ভিডিঅ'টোত এই বিষয়ে কথা পাতিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি। বলক তেতিয়া আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। তো প্ৰথমে এটা ভাল খবৰ আছে, আজি ছ'চিয়েল মিডিয়াত এটা বস্তু ভাইৰেল হৈ আছে আৰু সেই অনুসৰি চীনা সৈন্যৰ কি হৈছে বৰ্তমান পিছুৱাই গৈছে, কিয়নো ভাৰতীয় সৈন্য গৈ সেই ঠাইত উপস্থিত হৈছে আৰু ভাৰতীয় সৈন্যৰ প্ৰভাৱত চীনা সৈন্য পিছুৱাই যাবলৈ বাধ্য হৈছে। চ' এইটো এটা খুবেই ভাল খবৰ। ইয়াৰ পিছৰ কথাটো হ'ল যে চীন ভাৰতৰ কেতিয়াবা যুদ্ধ হ'ব পাৰে নেকি? চাওক, চীন ভাৰতৰ যুদ্ধৰ ক্ষেত্ৰত মই যিটো ভাবোঁ, আচলতে চীনে কি হ'ব, যুদ্ধ কৰিবলৈ আঁতৰি থাকিব, কিয়নো চীনৰ যিটো অৰ্থনীতি আছে সেই অৰ্থনীতিৰ বহুত শতাংশ ভাৰতে তেওঁলোকক অৰিহণা যোগাইছে। সেইটো কেনেকৈ আপোনালোকে চাগে বুজি পাইছে। আমি যিহেতু যিবিলাক মোবাইল ফোন ব্যৱহাৰ কৰোঁ প্ৰায়ভাগ হৈছে চীনৰ। চাওমি, অপ', ভিভ' এই যিবিলাক মোবাইল ফোন আছে সেইবিলাক হৈছে চীনৰ। ইয়াৰ উপৰি যিবিলাক ইলেক্ট্ৰনিক প্ৰডাক্টছ আছে, ইয়াৰ উপৰি দেৱালীৰ সময়ত যিবিলাক বস্তু অনা হয় সেইবিলাক সৰহ সংখ্যক কি হয়, চীনৰ পৰা অনা হয়। ইয়াৰ উপৰি পূজাৰ সময়ত যিবিলাক বস্তু অনা হয় সেইবিলাকো সৰহ সংখ্যক চীনৰ পৰাই অনা হয়। চ' সেইকাৰণে কি হ'ব, তেওঁলোকে যুদ্ধ কৰি পেলাই নিজলৈ বিপদ মানি অনাহে হ'ব। কাৰণ চীন আৰু ভাৰতৰ মাজত যদি যুদ্ধ হৈ যায় তেতিয়াহ'লে ভাৰতে কি হ'ব, চীনৰ পৰা সামগ্ৰীবিলাক ননা হৈ যাব। ফলততো তেতিয়া চীনৰে লোকচান হ'ব, তেওঁলোকৰ অৰ্থনীতি আঘাত আনিব। চ' সেইকাৰণে কি হয়, চীনেই পাৰিলে যুদ্ধৰ পৰা আঁতৰি থাকিব। কিন্তু সীমাসমূহত কি হৈ থাকে, তেওঁলোকে মাজে মাজে থ্ৰেট দি থাকে, মানে ইখন দেশে সিখন দেশৰ লগত মানে অলপ ছাপ'জ আমি ভাৰতে পাকিস্তানক অলপ ভয় দিলোঁ বা পাকিস্তানে আমাক অলপ ভয় খুৱালে। চ' তেনেকৈ কি হয়, ইখন দেশে সিখন দেশক অলপ থ্ৰেট দি থাকে, মানে ভয় দি থাকে। আৰু তেনে সময়তে যদি ভাৰতৰ সৈন্য যদি সেই থ্ৰেটটো পাই পেলাই যদি পিছুৱাই আহে, তেতিয়া কি হ'ব, তেওঁলোকে সেই অঞ্চলটো দখল কৰি পেলাব। চ' সম্পূৰ্ণকৈ যুদ্ধ নহয়, কিন্তু তেওঁলোকে কি হ'ব, তেনেকৈ অঞ্চলটো দখল কৰে। যদি ভাৰতীয় সৈন্য পিছুৱাই নাহি পেলাই যদি লাগিবলৈ যায়, তেতিয়া কি হ'ব, তেওঁলোকে সেই অঞ্চলটো দখল কৰিব নোৱাৰে। ঠিক সেইটোৱে হ'ল ভাৰতীয় সৈন্য পিছুৱাই নাহিল আৰু তাৰ ফলত কি হৈছে, চীনে যিটো জেগা আগবাঢ়ি আহিছিলে সেই জেগাটো তেওঁলোকে পিছুৱাই যাবলৈ বাধ্য হ'ল। ইয়াৰ উপৰি বৰ্তমান সময়ত চীনেতো যুদ্ধৰ কথা ভাবিবই নোৱাৰে। আপোনালোকে যিহেতু জানেই যে কৰোণা ভাইৰাছৰ যি উৎপত্তি হৈছে সেয়া চীনতে, আৰু তাৰ যি প্ৰভাৱ আছে গোটেই বিশ্বতে পৰিছে। আৰু ইয়াৰ ফলত কি হৈছে, চীনৰ প্ৰতি গোটেই দেশসমূহ এটা বিক্ষোভ হৈ আছে। চ' যদি ভৱিষ্যতে যদি যুদ্ধ হ'বলৈ হয়, অভিয়াছলি যিবিলাক দেশ আছে সেইবিলাকে ভাৰতকে ছাপোৰ্ট কৰিব, কিয়নো অলৰেডি কিছুমান দেশে কৈছে, ইজৰাইল হওক, আমেৰিকা হওক, জাপান হওক, তেওঁলোকেতো ইণ্ডিয়াক ছাপোৰ্ট কৰিম বুলিয়ে কৈছে। চ' এনে সময়ত যদি চীনে ভাৰতৰ লগত যুদ্ধ লাগে তেতিয়াহ'লে নিজেহে মৰিব। চ' সেইকাৰণে কি হয়, চীনেই পাৰিলে যুদ্ধৰ পৰা আঁতৰত থাকিব। ইয়াৰ পাছতো হ'ল যে চাইনাৰ পৰা যিবিলাক সামগ্ৰী অনা হৈছে, মানে যিবিলাক সামগ্ৰী ব্যৱহাৰ কৰি থকা হৈছে সেইবিলাক ইউজ কেনেকৈ কমাব পাৰি। চাওক, সেই সামগ্ৰীবিলাকৰ ইউজ কমাই দিয়াটো, মানে ব্যৱহাৰ কমাই দিয়াটো মানে পটককৈ সম্ভৱ নহয়, বহুত বছৰ লাগিব। কাৰণ চাওক, উদাহৰণস্বৰূপে আপোনালোকে মোবাইল ফোনকে ধৰিব পাৰে। গ্ৰাউণ্ড লেভেলত যিবিলাক মোবাইল ফোন আছে, বিশেষকৈ 10,000 ৰেঞ্জৰ বা 15,000 ৰেঞ্জৰ, সেইবিলাক কি হয়, চাওমি, অপ', ভিভ' তেওঁলোকৰ কি হয়, মানে ভাল বস্তু দিয়ে, মানে কম দামত 10,000তে ভাল বস্তু দিয়ে। চ' সেইকাৰণে কি হয়, বিশেষকৈ গাঁও অঞ্চলৰ মানুহবিলাকে, এতিয়া মোৰে যিটো মোবাইল ফোন আছে এইটো চাওমি মোবাইল ফোন। এতিয়া মইতো চাওমি মোবাইল ফোনটো এতিয়া পেলাই দিব নোৱাৰোঁ, কাৰণ আমাৰ ইণ্ডিয়াত তেনেকুৱা এটা বিকল্প বস্তু নায়েই। চ' ইমান কম দামত কি হৈছে, ইণ্ডিয়া কোম্পানীতে তেনেকুৱা বস্তু বনাব পৰাই নাই। অৱশ্যে কিছুমান ইণ্ডিয়াত ফোন বনিছে, কিন্তু সেই যিবিলাক ফোন বনিছে সেইবিলাকো চাইনাৰ পৰা ইম্পৰ্ট কৰা, মানে তাৰ যিবিলাক পাৰ্টছ আছে সেইবিলাক চাইনাৰ পৰা অনা। উদাহৰণস্বৰূপে আপোনালোকে মাইক্ৰ'মেক্সৰ কথা ধৰিব পাৰে। মাইক্ৰ'মেক্সে মেড ইন ইণ্ডিয়া লিখিছিলে, কিন্তু মোবাইল ফোনটোৰ ক্ষেত্ৰত যিবিলাক পাৰ্টছ ব্যৱহাৰ কৰিছিলে সেইবিলাক তেওঁলোকে চাইনাৰ পৰা ইম্পৰ্ট কৰিছিলে, তেওঁলোকে মাত্ৰ ইণ্ডিয়াত এছেম্বল কৰিছিলে। চ' সেইকাৰণে কি হৈছে, এতিয়া গ্ৰাউণ্ড লেভেলত যিবিলাক মোবাইল ফোন ইউজ হৈ আছে সেইবিলাক কি হৈছে, চব চাইনিজ। কাৰণ কি হয়, মধ্যবিত্ত পৰিয়ালৰ এটা ল'ৰাই বা এটা ছোৱালীয়ে, এজনী ছোৱালীয়ে তেওঁলোকে খুব বেছি 15,000 বা 20,000 মোবাইল ফোন এটা তেওঁলোকে ব্যৱহাৰ কৰিব। আৰু মই জনাত 10,000, 15,000, 20,000 যিটো ভাল মোবাইল ফোন আছে সেইবিলাক আপোনালোকে অপ', ভিভ', চাওমি এইবিলাক কোম্পানী পাব। আৰু এইবিলাক কোম্পানী হৈছে চাইনিজ কোম্পানী। কাৰণ নকিয়াটো অলপ দিনৰ আগতে বন্ধ হৈ গৈছিলে, এতিয়াহে তেওঁলোকে কামবেক কৰিছে। ইয়াৰ উপৰি আইফোনৰ দামটোতো আপোনালোকে জানে। ইয়াৰ উপৰি কি হৈছে, এই যিবিলাক আইফোন, নকিয়া এইবিলাকতো বাহিৰৰ কোম্পানী, আমাৰ ভাৰততো তেনেকুৱা কোনো বিকল্প বস্তু নাই। চ' সেইকাৰণে আমি যদি এই যিবিলাক প্ৰডাক্ট আমি ইম্পৰ্ট কৰিছোঁ চাইনাৰ পৰা, উদাহৰণস্বৰূপে মোবাইলটো, চ' মোবাইলটো যদি আমি চাইনিজ ব্যৱহাৰ কমাব বিচাৰোঁ তেতিয়াহ'লে কি হ'ব, আমি ভাৰততে বনাব লাগিব, মানে ভাৰতৰ এটা বিকল্প মোবাইল ফোন ওলাব লাগিব। এতিয়া 10,000 টকাত চাওমিয়ে যেনেকৈ এটা ৰেডমি নোট 7 দি আছে বা ৰেডমি নোট 8 দি আছে, ঠিক সেইদৰে কি হ'ব, ইণ্ডিয়াতো তেনেকৈ এটা মোবাইল ফোন বনাব পাৰিব লাগিব। যিবিলাক চাইনিজ বস্তু আছে, যদি উদাহৰণস্বৰূপে মোবাইল বা ইলেক্ট্ৰনিক অন্য যিবিলাক বস্তু আছে সেইবিলাক যদি আমি ব্যৱহাৰ কমাব বিচাৰিছোঁ, মানে বয়কট কৰিব বিচাৰিছোঁ, তেতিয়াহ'লে আমি ইণ্ডিয়াত কিবা এটা তাৰ বিকল্প বনাব লাগিব, মানে সেই একেই বস্তুটো আমি ইণ্ডিয়াত বনাব পাৰিব লাগিব। ইয়াৰ পিছতো হ'ল যে, আৰু অৱশ্যে এই ক্ষেত্ৰত আমি কিছুমান বস্তু আমি ব্যৱহাৰ কমাব পাৰোঁ যিবিলাক মানে লাগতিয়াল নহয়, যিবিলাক উদাহৰণস্বৰূপে আপোনালোকে এপ্লিকেশ্যনবিলাক ইউজ কমাব পাৰে।
কাৰণ ভাৰততো তাৰ বিকল্প এপ্লিকেশ্যন ঢেৰ বনি আছে। চ' আপোনালোকে ভাৰতীয় এপ যিবিলাক আছে সেইবিলাক ব্যৱহাৰ কৰক, চাইনিজ এপবিলাক আপোনালোকে বাদ দিয়ক। আপোনালোকে যিহেতু জানে যে চাইনাত কি হয়, বাহিৰৰ দেশৰ যিবিলাক এপ্লিকেশ্যন আছে সেইবিলাক তেওঁলোকে বেন কৰি থৈছে। তেওঁলোকে নিজৰ দেশতে কিছুমান এপ্লিকেশ্যন বনাই থৈছে, তেওঁলোকে ইউটিউবৰ লিখীয়া বনাই থৈছে, হোৱাটছএপৰ লিখীয়া গৈ তাত কি হয় উইচাট চলে। চ' উইচাটতে আপোনালোকে ফুডো অৰ্ডাৰ দিব পাৰে। মানে চাইনাত কি হৈছে, তেওঁলোকে বিকল্প কিছুমান এপ্লিকেশ্যন বনাইছে আৰু তেওঁলোকে কেৱল নিজৰ যিবিলাক দেশৰ এপ্লিকেশ্যন আছে সেইবিলাকে ব্যৱহাৰ কৰে। চ' আমি যদি বয়কট কৰিব বিচাৰিছোঁ, আমি কিছুমান ক্ষেত্ৰত আমি বয়কট কৰিব পাৰোঁ। যিবিলাক বস্তু আমাৰ ইণ্ডিয়াত বিকল্প আছে সেইবিলাক বস্তু আমি ব্যৱহাৰ নকৰিলেও হ'ব। উদাহৰণস্বৰূপে যিবিলাক এপ্লিকেশ্যন আছে এপ্লিকেশ্যনবিলাকৰ ব্যৱহাৰ আমি কমাব পাৰোঁ। দিৱালীত যিবিলাক লাইটছ অনা হয়, যিবিলাক বস্তু অনা হয় সেইবিলাক আমি ব্যৱহাৰ কমাব পাৰোঁ, কাৰণ ইণ্ডিয়াটো বনাইছে, ইয়াৰ উপৰি চাকি ব্যৱহাৰ হয়েই। চ' তেনেকৈ আমি পূজাত যিবিলাক বস্তু তেওঁলোকৰ পৰা আমদানি কৰোঁ সেইবিলাক আমি ভাৰততে বনাব পাৰোঁ, সেইবিলাক আমি আমদানি কমাব পাৰোঁ। কাৰণ এই যিবিলাক বস্তু আছে ইয়াৰ পৰা চাইনাই বহুত ৰেভিনিউ জেনেৰেট কৰে। উদাহৰণস্বৰূপে মোবাইল ফোনৰ যিবিলাক এপ্লিকেশ্যন আছে সেই মোবাইল ফোনৰ এপ্লিকেশ্যনবোৰৰ পৰাই তেওঁলোকে কোটি কোটি টকা আৰ্ণ কৰি আছে। শ্বেয়াৰিটটো বহুত আমি ব্যৱহাৰ কৰোঁ, বিউটি 6 নে কিবা তেনেকুৱা কেমেৰা যিটো এপ্লিকেশ্যন আছে সেইটোতো বহুতে ব্যৱহাৰ কৰে। ইয়াৰ উপৰি আমি পাবজি ব্যৱহাৰ কমাব পাৰোঁ। পাবজিয়ে 1 মিনিটত কিমান গম পায়, লাখৰ ওপৰত পইচা ঘটে। চ' ইণ্ডিয়াৰ পৰা তেওঁলোকে লাখ লাখ টকা আৰ্ণ কৰি আছে। ইয়াৰ উপৰি বাকী যিবিলাক এপ্লিকেশ্যন সেইবোৰতো আছে। আগতে এনেকুৱা এটা সময় আহিছিলে UC ব্ৰাউজাৰ আপুনি প্ৰত্যেকটো মোবাইলতে দেখিব, কিন্তু অৱশ্যে বৰ্তমান UC ব্ৰাউজাৰৰ যিটো ব্যৱহাৰ আছে সেইটো কমাইছে। চ' আপোনালোকৰ ফোনত যদি কিছুমান চাইনিজ এপ্লিকেশ্যন আছে সেইবিলাক আপোনালোকে আনষ্টল কৰি দিয়ক। ইণ্ডিয়াৰ যিবিলাক বিকল্প ভাল এপ্লিকেশ্যন আছে আপোনালোকে সেইবিলাক ব্যৱহাৰ কৰক। চ' এনেকৈ কি হ'ব, আমি চাইনিজ বয়কট কৰা হ'ব। ইয়াৰ উপৰি আপোনালোকে পূজাত সামগ্ৰী যিবিলাক ব্যৱহাৰ কৰে সেইবিলাক নানিব। ইয়াৰ উপৰি আপোনালোকে দেৱালীত যিবিলাক লাইট ব্যৱহাৰ কৰে সেইবিলাক আপোনালোকে ইউজ কৰা কমাই দিয়ক। চ' এনেকৈ আমি চাইনিজ যিবিলাক সামগ্ৰী আছে সেইবিলাক আমি বয়কট কৰিব পাৰোঁ। কিন্তু মানে ঘপকৈ কৰি দিয়াটো সম্ভৱ নহয়, কিয়নো কি হৈছে মানুহ এতিয়া ইউজটো হৈ গৈছে। ইয়াৰ উপৰি এটা মানে ইণ্টাৰেষ্টিং কথা এইটো হৈছে কি, বৰ্তমান যিবিলাক চাইনিজ মোবাইল ফোন আছে সেইবিলাক তেওঁলোকে কি কৰে, তেওঁলোকে চাইনাৰ পৰা ডাইৰেক্ট ইম্পৰ্ট কৰি নিদিয়ে। মোবাইলটো চাইনাৰ পৰা ডাইৰেক্ট বনাই লৈ নানে, তেওঁলোকে কেৱল পাৰ্টছবোৰ ইণ্ডিয়ালৈ কি হয় পঠাই দিয়ে। আৰু ইণ্ডিয়ালৈ যেতিয়া পাৰ্টছবোৰ পঠাই দিয়ে সেইবোৰ কি হয়, ইণ্ডিয়াৰ যিবিলাক ফেক্টৰী আছে তেওঁলোকে এছেম্বল কৰে আৰু তাত তেওঁলোকে কি কৰে, প্ৰায়খিনি কি কৰে মেড ইন ইণ্ডিয়া দি দিয়ে। চ' সেই যিটো মোবাইল ফোন আছে সেইটো মেড ইন ইণ্ডিয়া হৈ যায়। আৰু লগতে কি হয়, ইণ্ডিয়াৰ যিবিলাক এমপ্লয় আছে তেওঁলোকে তাত জবৰ যিটো অপৰচুনিটি আছে সেই জবৰ অপৰচুনিটি পায়। চ' তেনেকৈ কি কৰিছে, তেওঁলোকে বিজনেছটো মেনিপুলেট কৰি আছে যাতে তাৰ এটা বিৰোধী মানে বস্তু জন্ম নহওক। কাৰণ কি হৈছে, তেওঁলোকে বস্তুটো মেড ইন ইণ্ডিয়া কৰি দিলে, কাৰণ ইণ্ডিয়াত যিহেতু এছেম্বল কৰিছে। ইয়াৰ উপৰি ইণ্ডিয়াৰ কিছুমান মানুহক তেওঁলোকে চাকৰি দি দিলে। চ' তেনেকৈ চাইনিজ যিবিলাক মোবাইল ফোনৰ কোম্পানী আছে তেওঁলোকে বজাৰখন মানে দখল কৰি আছে। চ' এইটোৱে আছিলে আজি ভিডিঅ'টো। যদি ভাল পালে লাইক শ্বেয়াৰ কৰিব। খুব লৰালৰিকৈ বনাইছোঁ, যিহেতু গম পাই যে অসমত এতিয়া খুব বৰষুণ হৈ আছে আৰু আমাৰ ঘৰটো টিঙৰ ঘৰ। চ' এই টিঙৰ ঘৰত কি হয়, বৰষুণ দিলে খুব নইজ হয়। চ' সেইকাৰণে ভিডিঅ' বনাব পৰা নাই। চ' আকৌ এটা নতুন ভিডিঅ' লগ পাম, তেতিয়ালৈ আহিছোঁ। জয় অসম।